বন্ধুসকল, স্বাগতম জনাইছোঁ মই মন্টু কলিতাই মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, আপোনালোকে আজি দেখুৱাই আছোঁ জীৱনত ঘটি থকা কিছুমান সঁচৰাচৰ সঁচা কাহিনী। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। তো এতিয়া মই ভাত খাই আছোঁ, খানা টেষ্ট দিম যিহেতু মায়ে বনোৱা। তো মই এতিয়া ফালি আছোঁ খৰি চৰলি। তো ৰাতি জুই ধৰিবৰ বাবে চৰলি উলিয়াইছোঁ। আম গছৰ শিপা এডাল আছিলে, তোকে ভাঙি কাটি দিছোঁ। ভোগালী আহি আছে, তো সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। ভোগালীৰ ভোগেৰে সকলোৰে মন ভৰি পৰক আনন্দৰে। তো এইফালে চাওক, মাহঁত আছে, পিঠাগুড়িখন দি আছে। গুৰ চুৰ কাটি আছে পিঠা কৰিবলৈ। তো এইফালে মা আছে, মায়ে পিঠাগুড়ি খুন্দি আছে ধুনীয়াকৈ। তাৰপিছত এইফালে খুৰী, আমনি খুৰী ঢেঁকি দি আছে। তো পিঠা খাবলৈ পাম নাই খুৰী? পিঠা খাবলৈ মাতিছোঁ গধূলি খাবলৈ। পিঠা আজি পুৰিব, পিঠা খাবলৈ পাম, সকলো আহিব। আহিব সকলোৱে ভোগালী বিহু খাবলৈ। আহিব দেই, এই গুৰ কাটি আছো, গধূলি পিঠা বনোৱা হ'ব, খাবলৈ আহিব দেই। তো আহিব পিঠা খাবলৈ। তাৰপিছত এতিয়া ঘৰত কাম আছে, ঘৰত কাম কৰোঁগৈ ধুনীয়াকৈ। গছত উঠি আছে পললে মোক দেখি। এইটো এটা মেকুৰী, এইটো এটা গোবৰ। ভণ্টি আহিছে স্কুলৰ পৰা, কিবা এটা দিম বুলি গোবৰ অকণ দিম হাতত। চব এখন গোবৰ। আমাৰ আইটো পাই গ'লহি, ইটো কয় স্কুলৰ পৰা এয়া তো এক্সাম আছিলে, এক্সাম কেনেকুৱা হ'ল? গোবৰ দি দিলোঁ, চি হাত ধুবগৈ লাগিব এতিয়া। আকৌ তাইকো হাত ধোৱা কৰি দিলোঁ। কাম লগাই আছোঁ পাপাই, মই খৰি ফালি আছোঁ, খৰি কাটি আছোঁ, টুকুৰা কৰি আছোঁ। আগতে আমাৰ ভণ্টি মানে কামৰ সহায় কৰি আছে, পুৰা ধৰি আছে, সেনাপতি হৈ আছে মানে আমাৰ। কেমেৰা অন কৰা দেখি সেনাপতি নাহে ধৰিবলৈ। খৰি কাটি হৈ গ'ল, চব মায়ে বজাৰ কৰি নিছে। তিল চিল, তিল চিল বনাবলৈ, তিল পিঠা মানে ছোৱালী লচকচি মুখত কি বগৈ, বগৈ গুৱা খাইছে। এই বগৈ গুৱা পেকেট কামুৰি কেনেকুৱা বনাই দিলে চক। হাই গৈ দে, হাই গৈ দে, হাই, ভালনে আপোনালোকৰ, ভালনে আপোনালোকৰ, এইটো উলিয়াই লওক, উলিয়াই পেলাই কওক আপোনালোকৰ ভালনে, এইটো উলিয়াই পেলাই কওক আপোনালোকৰ ভালনে, হে ক'ত গৈছিল তে, কি হ'ল? কোলাবোৰে কামুৰিলে, কোলাবোৰে কামুৰিলে ঐ, কোলাবোৰ এটা আছিলে ইয়াত।
ছোৱালীজনী কলা বয়ে কামুৰিলে, ছোৱালীজনী কলা বয়ে কামুৰিলে, চাওক কলা বয়ে কামুৰিলে। হেৰি আমাৰ বগৰী খাই আছো, নাস্তা যাই আছো, এনেই ওলাই আছো। বগৰী খাই আছিলে, বগৰী জ্বলা পোৰা বেছি হ'ল, সেইটো কাৰণে খাব পৰা নাই, সেইটো কাৰণে মোক দিছে এইজন নিখিল। খাই পেলাই হেহা হেহাই আহিছে, এজনে হেহা হেহাই আহিছে। তো এতিয়া মই খাম, ধৰ কেমেৰা ধৰ, সিহঁতি জ্বলা পাইছে বুলি কৈছে, মই খাই চাওঁ বা জ্বলা বুলি কৈছে। মোৰ কাৰণে জোখ হৈ আছে, টেষ্টি। খুন্দি খাইছে, জ্বলাটো কম হৈছে ন,